নমস্কাৰ, স্বাগতম জনাইছোঁ এজুকে আৰ জিকেলৈ। অৱশেষত এটা ভাল খবৰ আহিছে, 2019ৰ প্ৰাইমেৰী টেট পাছ কৰা সকলো প্ৰাৰ্থীলৈ তেওঁলোকে এতিয়া অতি সহজে এপ্লাই কৰিব পাৰিব ৰেগুলাৰ এডভাৰ্টাইজমেণ্টখনৰ বাবে। 9635টা পদৰ ৰেগুলাৰ এডভাৰ্টাইজমেণ্ট ওলাইছিল আৰু সেই এডভাৰ্টাইজমেণ্টত এতিয়া অনলাইন আবেদন প্ৰক্ৰিয়া চলি আছে। কিন্তু যিসকল আমাৰ 2019ৰ টেট পাছ কৰিছিলে তেওঁলোকৰ এটা টেনশ্যন হৈছিলে যে তেওঁলোকে এপ্লাই কৰিবলৈ যাওঁতে টেট চাৰ্টিফিকেট নম্বৰ দিবলগীয়া হৈছিলে, তাত চাৰ্টিফিকেট তেওঁলোকে এতিয়ালৈকে পোৱা নাই, কি কৰিব কি নকৰিব যথেষ্ট কনফিউজনত আছিলে। সেইবাবে আপোনালোকৰ কথা শিক্ষা বিভাগে শুনিলে নতুন এখন নটিচ ওলাইছে আৰু সেই নটিচখনত কি কথা আছে মই বেছি দেৰি নকৰাকৈ পোনে পোনে নটিচখনি আপোনালোকক দেখুৱাইছোঁ। এইখন হৈছে সেই নটিচখন আপোনালোকৰ সন্মুখত 30 জানুৱাৰী অৰ্থাৎ আজিৰ তাৰিখত ওলাইছে। ইয়াতে নম্বৰ দিয়া আছে EAA/SIU/125/2018/383। নটিচখনত লিখা আছে, ইন কণ্টিনিউৱেশ্যন অফ দ্য DEE আসাম নটিচ পাব্লিছড অন 24 জানুৱাৰী 2020, ডেটেড 23/01/2020, এণ্ড ইন পাৰ্চুৱেঞ্চ অফ দ্য গভ লেটাৰ ফাইট নম্বৰ, দ্য নিউলি টেট কোৱালিফাইড কেণ্ডিডেটছ হু হেভ নট ইয়েট ৰিচিভ দেয়াৰ পাছ চাৰ্টিফিকেট হিয়াৰ বাই এলাউড টু এপ্লাই অনলাইন বাই পুটিং দেয়াৰ টেট ৰোল নম্বৰ এণ্ড বাই আপলোডিং দ্য ডাউনলোডেড মাৰ্কশ্বীট ইন প্লেচ অফ টেট চাৰ্টিফিকেট ইন দি অনলাইন এপ্লিকেশ্যন চিষ্টেম থ্ৰু দি অফিচিয়েল ৱেবচাইট অফ DEE আসাম হুইচ ইজ ৰেছপণ্ড উইথ ইফেক্টিভ ফ্ৰম 27/01/2020। মোৰ অভাৰ, দ্য কেণ্ডিডেটছ হু আৰ কোৱালিফাইড বোথ ইন LP এণ্ড UP টেট উইথ দ্য চেম ৰোল নম্বৰ কেন অলছ' এপ্লাই ফৰ বোথ দ্য পষ্ট অফ ৰেগুলাৰ টিচাৰ্ছ অফ LPS এণ্ড UPS। দুটা আপডেট আহিছে। এক নম্বৰ হ'ল, আপোনালোকে চাৰ্টিফিকেট নোহোৱাকৈ এতিয়া এপ্লাই কৰিব পাৰিব, যিখন ডাউনলোডেড মাৰ্কশ্বীট আছে সেইখনে আপলোড কৰিলে হ'ব। আৰু লগতে আপোনালোকে যদি LP UP দুয়োটাই পাছ কৰিছে এইবাৰ একেটা ৰোল নম্বৰেৰে দুয়োটাতে এপ্লাই কৰিব পাৰিব। ইয়াতে নটিচখনত স্পষ্টভাৱে সেই কথাটো উল্লেখ আছে। আৰু লাষ্ট ডেট বঢ়াই দিয়া নাই এতিয়ালৈকে, আগৰ ডেটটোৱে আছে 11/02/2020। লেটেষ্ট আপডেট, আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু নটিচখন আমাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত পাই যাব, ডাউনলোড কৰি ল'ব পাৰিব। বন্ধু বান্ধৱীসকল, এটা ভাল খবৰ, যথেষ্ট ডাঙৰ খবৰ, সেইবাবে আমি যিমান সোনকালে পাৰোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। থেংক ইউ ছ' মাছ ফৰ ৱাচিং।